মই চাহ নাখাম তোৰ হাতৰ চাহকাপ মুখত নপৰালৈকে অফিচ যাবই মন নাযায় দে খাই লওঁ দাদা তই কিমান দিন ৰৈ এনেকে থাকিবি কেনেকে থকা কথা কৈছ মই কিন্তু একো বুজি পোৱা নাই সৰু থাকোঁতে মা দেউতা হেৰুৰ এতিয়া মা দেউতা বুলিবলৈ কাষত কোনো নাই তই আজি নিজকে কিয় অকলশৰীয়া কৰি পেলাইছ তোৰ প্ৰতিটো খোজতে চাহটোৰ দৰে থকা এই ককাৰেতো নাই জানো দাদা তই প্ৰতিদিনে মোৰ কথাই চিন্তা কৰি আহিছ আজিলৈকে নিজৰ কথা চিন্তা কৰি পাইছ বৌ এজনী আহিলে আমাৰ ঘৰখন কিমান ভাল লাগিব চাচোন ভণ্টি তোৰ কথা মই আজিলৈকে কেতিয়াও অমান্য কৰা নাই কিন্তু তই মোক বিয়া পতা কথা নকবি লোকৰ ঘৰৰ এজনী সোমালেহি আমাৰ মৰম চেনেহবোৰ দূৰ কৰিব বিচাৰিব দাদা তোক মোৰ সপোন দিছে বিয়া কৰাবই লাগিব চাও মোৰ ভণ্টিজনী বহুত ডাঙৰ হৈ গ'ল দেখোন মহাৰাণী আপুনি যি আজ্ঞা দিয়ে মই তাকেই পালন কৰিম সঁচা এতিয়া বৌ বিচাৰে দাদাৰ কাৰণে আমাৰ গাঁৱৰ মনালিছা বাই ঠিক হ'ব তাই বৰ সহজ খৰচ দাদাৰ লগত বৰ ধুনীয়াকে মিলিব সিহঁতৰ ঘৰৰ পৰা আজি আহিবগৈ লাগিব অ মনালিছা বা ঘৰত আছানে কি দেখিছো মই তুমি আমাৰ ঘৰত আহিছা কিয় আহিবা নাপায় নি মনাবা তোমাক চাবলৈ দৰা অহা কথা আছিল নহয় কি হ'ল আহিছিলে দুখীয়া ঘৰৰ ছোৱালী কোনেনো বিয়া কৰাব তেনেকৈনো কিয় কৈছা মনাবা যদি মই তোমাক বৌ বুলি মাতো তোমাৰ কিবা আপত্তি আছে নেকি জুলি কি কৈছা মই কিন্তু একো বুজা নাই মনাবা তুমি আমাৰ দাদাৰ কাৰণে উপযুক্ত হবা তোমাক বৌ হিচাপে পালে আমাৰ ঘৰখন কিমান আনন্দৰে ভৰি পৰিব চোৱা তোমাক মই বৌ হিচাপে বিচাৰোঁ মনাবা জুলি তোমাৰ দাদাক মোৰ পতি হিচাপে পালে মোৰ কি আপত্তি থাকিব কোৱা অৱশেষত আৰু মনালিছাৰ বিয়া হ'ল বিয়াৰ এদিনৰ পাছত জুলি আহাচোন মোক পাকঘৰৰ কামকেইটা দেখুৱাই দিবা বৌ তুমি ইমান সোনকালে উঠিলাই যে জানা বৌ আজি মালৈ মনত পৰি গ'ল আগতেতো মায়ে উঠাইছিলে এনেকৈ জুলি আজিৰ পৰা মই তোমাৰ সকলো তোমাক আৰু কেতিয়াও মাৰ অভাৱ হ'বলৈ নিদিওঁ মই জুলি তোমাক বৌ হিচাপে পাই আজি মই বহুত সুখী বৌ সকলোৱে জীৱনত তোমাৰ নিচিনা বৌ নাথাকে ব'লা যাওঁ তোমাক পাকঘৰৰ কামকেইটা দেখাই দিওঁগৈ প্ৰথমতে মনা ঠিকেই আছিলে কিন্তু তাই লক্ষণ পাই লাহে লাহে সলনি হ'ব ধৰিলে এতিয়া আগৰ মনাজনী হৈ থকা নাই জুলি ভাত বনালানে কি কৰি আছা তুমি মোৰ ভাত বনোৱা হৈ গ'ল তুমি গাটো ধুই আহাগে যোৱা গাটো ভাল পালানে বৌ মইতো ঠিকে আছো কোনে কৈছে গা বেয়া বুলি নহয় মানে দেৰিলৈকে শুই আছিলা যে মই ভাবিলো গাটো বেয়া নি তোমাৰ মোৰ সোনকালে শুই উঠাৰ অভ্যাস একেবাৰে নাই তুমি নাজানাই চাগে ৰাতিপুৱা পাকঘৰৰ কামখিনি তুমি কৰিবা ৰাতিপুৱা কলেজলৈতো তোমাকো খাই যাব লাগে বৌ তুমি কামৰ কাৰণে একদম চিন্তা নকৰিবা মই আছো নহয় তুমি গাটো ধুই লাগে যোৱা খবৰ নিদিয়াকৈ আহিলি যে ফোন এটাতো কৰিব পাৰ আহিম বুলি মই বেংকলৈ আহিছিলোঁ মা মই ভাবিলোঁ মাৰ ওচৰতো সোমাই যাওঁ এপাক ঘৰখন ঠিকে ঠাকে চলি আছে নহয় এতিয়া চবৰে ভাল নহয় চাগে মই তাত থাকি বৰ হৈ গৈছোঁ মা অকল জুলিক মোতকৈ বেছি জুলিকহে গুৰুত্ব দিয়ে সেইজনী ঘৰৰ পৰা উলিয়াব পাৰিলেহে মোৰ শান্তি আৰু মা তই দীপক ফুচুলাই মেলি তাই বিয়া দিয়া চিন্তা কৰ তেতিয়াহে তহঁতৰ সংসাৰখন সুখৰ হ'ব মা তই ঠিকে কৈছ হ'ব দে মই এতিয়া যাওঁ ঘৰত গম নাপাই নহয় হা থাক তই আজি বৰ ঠাণ্ডা পৰিছে ন জুলি বৌ বতৰটো ডাৱৰীয়া কৰিছে যে ঠাণ্ডাত যে গাত ঠাণ্ডা পানী লগাবই নোৱাৰি বেয়া নোপোৱা যদি গৰম পানী অকণ কৰি দিবা নি নিদিয়া যদি নালাগে বাৰু তুমি চিন্তাই কৰিব নালাগে বৌ গৰম পানী ধুই থোৱা আছে জুলি অকলে অকলে বহি আছা যে কি কৰি আছা একো নাই বৌ এনেই বহি আছিলোঁ আজি হলত চিনেমাখন ৰিলিজ হৈছে চাব যাম বুলি ভাবিছোঁ দাদাৰে চিলাব লাগিব আহক আজি বৌ
দাদাক কবা বিয়াত ভাল লাগিব ৰাতি সাজটো আমি বাহিৰতে কৰি আহিব পাৰিম দাদাৰে মই বাহিৰতে খাহিম তোমাৰ কাৰণে কিবা এটা বনাই ল'বা তুমি যাবি পাৰিলা হয় এই হলত চিনেমা চাব গ'লে হাজবেণ্ড ৱাইফে ঠিক আছে এগালমান ফেমিলি লৈ ভাল নালাগে দিয়াচোন দাদাৰে আহিবই হ'ল কিবা অকণ বনাই লওঁগৈ তুমি বহা মা আজি তোলে বৰকে মনত পৰিছো আজি নিজকে অকলশৰীয়া অনুভৱ কৰিছো দীপ আহিলা মোক মাত এষাৰ দিয়া নাই যে মনে মনে বহি আছা টিভি ৰুমত অকণমান ডিষ্টাৰ্ব হৈ আছিলোঁ তুমি কি কৰি আছিলা মই পাকঘৰত আছিলোঁ তুমি ভাল পোৱা কিবা এটা বনাই আছিলোঁ আগতে ফ্ৰেছ হৈ আছোন মনা মই কি ভাল পাওঁ কি বেয়া পাওঁ তাতকৈ ভণ্টিয়ে কি ভাল পায় তাত বেছি গুৰুত্ব দিবা তোমাক ক'ব পাহৰিছিলোঁৱে তাইক এইটো সময়ত সদায় মেগী দৰকাৰ হয় তাই বনাই গৈ তুমি ৰুমত থৈ আহিবা মই তাইৰ ওচৰতে আছোঁ এইজনীৰ পৰা আমাৰ শান্তি নোহোৱা হ'ল আৰু ভণ্টি কি কৰি আছ ইমান মন মাৰি আছ যে তই আহিবি মই এনেই আছিলোঁ ইমান মন মাৰি আছ যে কোনোবাই কিবা ক'লে নি তোক দাদা মোক কোনে কি ক'ব আজি মালৈ বৰকে মনত পৰিছে তই একদম ধুনীয়াকৈ ৰেডি হ হলত চিনেমাখন ৰিলিজ হৈছে চাই আহিমগৈ মনটো ভাল লাগিব দাদা তহঁতে যা চব গ'লেনো ঘৰত কোন থাকিব আৰু মইতো গৈয়ে থাকোঁ বৌকে দেখাই আনগৈ যা বৌয়েৰে আছে নহয় তাই থাকিব তই ওলা মনা ভণ্টি আৰু মই অকণমান ওলাই যাওঁ আহোঁতে অকণ দেৰি হ'ব দৰজাখন ভালকৈ লগাই ল'বা কি য'ত যোৱা গৈ থকা মই মোৰ কথা কিয় চিন্তা কৰিব লাগে মই এটা মেচিনে ভাত বনোৱা কাপোৰ ধোৱা ঘৰৰ কাম কৰা ঐ চুপ থাকা তুমি কি কৈ আছা গম পাইছানে নে নাই পোৱা দাদা মোৰ ওলাই যাবলৈ অকণো মন নাই যা তই বৌকে অকণ ফুৰাই আনগৈ কোনো ক'তো যাব নালাগে মানুহবোৰ মতলব লৈ মনটো ভাল লেখা নাই ভণ্টি মোৰ আহোঁতে পলম হ'ব লগৰ তাই ঘৰত আছোঁ জুলি কি বনালি লৈ আন মই ডাইনিঙতে আছোঁ অকল মুখে দিলি যে তোলে আন আকৌ মই খাম বাৰু তই খাই লচোন অফিচ যাব দেৰি হৈছে নহয় তোৰ নাই দেৰি নহয় তই খালেহে মই খাম তই আজিকালি কিয় ইমান মনটো মাৰি থাক মোৰ ভাল নালাগে ভণ্টি মই অফিচলৈ আহোঁ তই ঘৰতে থাকিবি জুলি দাদা গ'লনে বৌ এইমাত্ৰ গৈছে দাদা তোমাক দুটামান কথা ক'ব আছিলে কোৱা বৌ তুমি ঘৰখন শান্তিত থকাটো বিচাৰানে কিয় শান্তিত থকাটো নিবিচাৰে মাকো বৌ যদি বিচৰা এখন ঘৰত কিয় অশান্তি কৰি আছা বৌ মই কি কৰিলোঁ মই একো বুজি পোৱা নাই বৌ বিয়া হৈ আহি এজনী পত্নীয়ে যিখিনি গুৰুত্ব পাব লাগে সেয়া নোপোৱাৰ একমাত্ৰ কাৰণ তুমি সকলো সুখ শান্তি কাহিনীছা তুমি যদি আমাৰ সংসাৰখন সুখত থকাটো বিচৰা আজিয়ে ঘৰৰ পৰা ওলাই যোৱা আমাক শান্তিত থাকিব দিয়া আমাক শান্তি লাগে তুমি ওলাই যোৱা ঘৰৰ পৰা মোক কোনে ৰখাব বৌ মই ক'ত যাম তুমি এনেকুৱা নকৰিবা বৌ প্লিজ বৌ তোমাক ওলাবলৈ কৈ আছো নাই এবাৰ ক'লে বুজি নোপোৱা নি বাহ কিহৰ আলোচনা হৈ আছে ক'ৰবাত ফুৰিবলৈ যোৱা প্লেন পাতি আছা নি তুমি ঠিকে ভাবিছা জুলি আৰু মই বজাৰৰ পৰা আহোঁ বুলি ভাবিছোঁ তাইক অথনিৰ পৰা ওলাবলৈ কৈ আছোঁ নাই শুনাই নাই মোৰ কথা চুপ থাক তই ইমান তললৈ যাব পাৰ বুলি ভবা নাছিলোঁ তোলৈ মোৰ ঘিণ লাগিছে আজি যিজনী ছোৱালীক টোপ পৰিব দিয়া নাছিলোঁ সেইজনী তই দুদিন এটা সেই ঘৰৰ পৰা উলিয়াই দিব পৰা হ'লি ওলাই যা এখন ঘৰৰ পৰা দীপ মোক ক্ষমা কৰি দিয়া দীপ মোৰ ভুল হৈ গ'ল মই আৰু এনেকুৱা কেতিয়াও নকৰোঁ দীপ প্লিজ তই এতিয়াই মোৰ ঘৰৰ পৰা বাহিৰ হ তোৰ মুখ চাই থাকিবলৈ মোৰ আৰু অলপো মন নাই ভিখাৰীৰ পৰা ডাঙৰ মানুহ হৈ গ'লিতো তোক এতিয়া কোনে পায় মই বিয়া কৰাবলৈ তোক মনেই নাছিলে ভণ্টিয়ে জোৰ কৰাৰ কাৰণে একমাত্ৰ তই মোৰ
পত্নী হ'ব পাৰিছিলি এখন ঘৰত তোৰ কাৰণে আজিৰ পৰা একেবাৰে বন্ধ ওলাই যা আৰু ভণ্টি এক যাবলৈ কওঁ ভণ্টি তোক আজিৰ পৰা কোনেও একো নকৰে আৰু ভণ্টি তই আজিৰ পৰা নিশ্চিন্তকৈ থাকিব পাৰিবি তোক ঘৰৰ পৰা কোনেও বাহিৰ নকৰে আমাৰ ছুটি ছবিখন চাই বাৰু কেনে পালে কমেণ্ট কৰি জনাবচোন লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ